নমস্কাৰ বন্ধুসকল মই জ্যোতিষী নয়ন জ্যোতি শৰ্মাই নৱগ্ৰহ জ্যোতিষালয়ৰ তৰফৰ পৰা আপোনালোক সকলোকে স্বাগতম জনাই আজি দৈনিক শিফলিতান্তি আগবঢ়াব ওলাইছোঁ আজি চৈধ্যশ একত্ৰিছ ভাস্কৰ ভাদ মাহৰ আঠ তাৰিখ আৰু দুহেজাৰ চৌব্বিছ খ্ৰীষ্টাব্দৰ আজি আগষ্ট মাহৰ পঁচিছ তাৰিখ আজি সূৰ্যোদয় ৰাতিপুৱা চাৰি পাঁচ বাজি দুই মিনিটত আৰু সূৰ্যাস্ত হ'ব আবেলি পাঁচ বাজি আঠচল্লিছ মিনিটত আজি বাৰ হৈছে ৰবিবাৰ তিথি হৈছে কৃষ্ণা ষষ্ঠী তিথি আজি নৱজাতক ৰাখি হ'ব মেঘ ৰাখি আজি আপোনালোকৰ হ'ব পাঁচ আৰু এক হ'ব ৰঙা আৰু হালধীয়া ইয়াৰ উপৰি বন্ধুসকল আজি ছোৱালীসকলৰ আদ্য ঋতু হ'লে যোগ হ'ব দোষীলা যোগ বন্ধুসকল আমাৰ এই চেনেলটোৰ জৰিয়তে আপোনালোকৰ লগত দৈনিক ৰাশি ফল আৰু বৈদিক জ্যোতিষাস্ত্ৰ আৰু বাস্তুশাস্ত্ৰ সম্পৰ্কীয় বিভিন্ন আনুষাংগিক বিষয়সমূহ আমি আলোচনা কৰি আহিছোঁ যদি আজি আপুনি প্ৰথমবাৰৰ কাৰণে আমাৰ চেনেলটোলৈ আহিছে তেতিয়াহ'লে পাৰিলে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব বা আমাৰ ভিডিঅ'সমূহ সকলোৱে পোৱাকৈ শ্বেয়াৰো কৰিব পাৰে আপোনালোকৰ এটা লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইবে মোৰ মনটো খুব আনন্দিত কৰে আৰু আপোনালোকৰ লগত নতুন নতুন বিষয়ৰ ভিডিঅ'সমূহ লৈ অহাৰ ক্ষেত্ৰত মনটো খুব উৎসাহ যোগায় জান হওক বন্ধুসকল এতিয়া আহিছোঁ আমাৰ আজিৰ মূল বিষয়বস্তুৰ মাজলৈ প্ৰথমে আহিছোঁ আজি বন্ধুসকল আমি মেখৰাশীৰ পৰা মেখাখীৰ জাতক জাতিকাসকলৰ আজিৰ দিনটোত আপোনালোকৰ ব্যস্ততাৰ মাজেৰে আগুৱাই যাব কাৰণে সক্ষম হব যদিও আজি আপুনি সজাগ নহলে সামান্য বিৰোধিতাৰ সন্মুখীন হোৱাৰ কিন্তু যোগ দেখা যায় এইবাৰ আহিছো বন্ধুসকল বিষাখিলৈ বিষাখীৰ জাতক জাতিকাসকলৰ আজিৰ দিনটোত আপোনালোকৰ কৰ্মৰ প্ৰতি আগ্ৰহ বাঢ়িব আজি আপোনালোকৰ সৌভাগ্যৰ উদয় হব লগতে আজি আপুনি পুৰণি বন্ধুৰ সান্নিধ্য লাভ কৰাৰো যোগ দেখা যায় এইবাৰ আহিছোঁ বন্ধুসকল মিথুন ৰাখিলৈ মিথুন ৰাখি জাতক জাতিকাসকলৰ আজিৰ দিনটোত আপোনালোকৰ কৰ্মত উৎসাহ বাঢ়িব আজি আপোনালোকৰ হঠালে হাতলৈ ধন ধান টকা পইচা ৰাখিব আজি আপোনালোকৰ সম্পত্তি বাঢ়িব যদিও আজি আপুনি কৰ্ম ক্ষেত্ৰত অলপ ধৈৰ্য সহকাৰে আগুৱাই যোৱাটো খুবেই ভাল হ'ব বা আৰু কৰ্মক্ষেত্ৰত ধৈৰ্য ধৰাটো খুবেই ভাল হ'ব এইবাৰ আহিছোঁ বন্ধুসকল কৰ্কৰাশিলৈ কৰ্কৰাশিৰ জাতক জাতিকাসকলৰ আজিৰ দিনটোত আপোনালোকৰ আত্মবিশ্বাসভাৱ বাঢ়িব যদিও আজি আপুনি সজাগ নহ'লে ঘৰুৱা কৰ্মত সামান্য মানসিকভাৱ বাঢ়িব পাৰে লগতে আজি আপুনি সজাগ নহ'লে শৰীৰত সামান্য ৰোগ বৃদ্ধি হোৱাৰো যোগ দেখা যায় এইবাৰ আহিছোঁ বন্ধুসকল সিংহ ৰাখিলৈ সিংহৰাশিৰ জাতক জাতিকাসকলৰ আজিৰ দিনটোত আপোনালোকৰ প্ৰেমত আনন্দ বাঢ়িব কৰ্মক্ষেত্ৰত খুব শুভ বুলি ক'ব পাৰি আজি আপোনালোকৰ যদিও আজি মনোমালিন্য হ'ব পৰা যিকোনো কৰ্মৰ পৰা আজি আপুনি আঁতৰি থাকিবৰ কাৰণে চেষ্টা কৰাটো খুবেই ভাল হ'ব লগতে আজি আপোনাৰ ক্ষতি হ'ব পৰা যিকোনো কৰ্মৰ পৰা আঁতৰি থাকিব বা সজাগ নহ'লে কেতিয়াবা লগ বন্ধুৰ পৰা সামান্য ক্ষতি হোৱাৰো কিন্তু আজি যোগ দেখা যায় এইবাৰ আহিছোঁ কন্যাৰাশিলৈ কন্যাৰাশিৰ জাতক জাতিকাসকলৰ আজিৰ দিনটোত আপোনালোকৰ কৰ্মক্ষেত্ৰত খুব শুভ বুলি ক'ব পাৰি যদিও আজি আপুনি সজাগ নহ'লে মনত সামান্য ভয়ভাৱ বাঢ়িব পাৰে লগতে আজি আপুনি সজাগ নহ'লে মনত সামান্য কষ্ট পাবলগীয়া হোৱাৰো যুগ দেখা যায় এইবাৰ সেইছো বন্ধুসকল তুলাৰাশিলৈ তোলাৰাশিৰ জাতক জাতিকাসকলৰ আজিৰ দিনটোত আপোনালোকৰ মনত শ্ৰদ্ধা ভক্তিভাৱ বাঢ়িব ব্যৱসায় বাণিজ্যত আজি আপোনালোকৰ খুব লাভান্বিত হ'ব পাৰিব যদিও আজি আপুনি সজাগ নহ'লে প্ৰেমত সামান্য বাধাৰ সৃষ্টি হোৱাৰো যুগ দেখা যায় এইবাৰ সেইযোৰ বন্ধুসকল বিশ্বৰ জাতক জাতিকাসকলৰ আজিৰ দিনটোত আপোনালোকৰ কৰ্মত নতুন নতুন প্ৰেৰণা লাভ কৰিব কৰ্মক্ষেত্ৰত আজি আনৰ পৰা উৎসাহ লাভ কৰিব যদিও আজি আপুনি সজাগ নহ'লে ঘৰুৱা কৰ্মত সামান্য কিন্তু অশান্তিৰ সৃষ্টি হ'ব পাৰে অকল আজি আপোনালোক ঘৰুৱা ক্ষেত্ৰত অলপ সজাগ হোৱাটো ভাল হ'ব এইবাৰ আহিছোঁ ধনুৰাশিলৈ ধনুৰাশিৰ জাতক জাতিকাসকলৰ আজি আজিৰ দিনটোত যিসকল ব্যক্তি ৰাজনীতিৰ লগত জড়িত হৈ আছে তেওঁলোকে কৰ্মক্ষেত্ৰত সফলতা লাভ কৰিব ৰাজনৈতিক ক্ষেত্ৰত তেওঁলোকে সফলতাৰে আগবাঢ়ি যাব পাৰিব আজি আপোনালোকৰ কৰ্মক্ষেত্ৰত সন্মান বৃদ্ধি হ'ব লগতে আজি আপুনি হঠাতে আপোনাৰ আজি হঠাতে প্ৰাপ্তিৰ যুগো দেখা যায় এইবাৰ আহিছোঁ মকৰ ৰাখিলৈ মকৰ ৰাশিৰ জাতক জাতিকাসকলৰ আজিৰ দিনটোত আপোনালোকৰ মনত ভক্তিভাৱ বাঢ়িব ৰাজনীতিৰ লগত জড়িত ব্যক্তিসকলে ৰাজনৈতিক সা সুবিধা আজি আপোনাৰ লাভ কৰিব যদিও আজি আপুনি সজাগ নহ'লে শৰীৰত সামান্য কিন্তু ৰোগ বৃদ্ধি হোৱাৰো যোগ দেখা যায় এইবাৰ আহিছোঁ কুম্ভৰাশিলৈ কুম্ভৰাশিৰ জাতক জাতিকাসকলৰ আজিৰ দিনটোত আপোনালোকৰ শৰীৰত সামান্য ৰোগ শৰীৰৰ ৰোগ আজি আপোনালোকৰ নাশ হ'ব আজি আপোনালোকৰ স্বাস্থ্যৰ উন্নতি হ'ব সমাজকৰ্মীসকলে তেওঁলোকে ৰাজহুৱা কৰ্মত আজি তেওঁলোকৰ ব্যস্ততা বৃদ্ধি হ'ব যদিও আজি আপুনি সজাগ নহ'লে কিন্তু সামান্য আজি আপোনালোকৰ ব্যয় বৃদ্ধি হোৱাৰ যুগ দেখা যায় একেবাৰে শেষত আহিছোঁ বন্ধুসকল আজি আমি মীনৰাশিলৈ মীনৰাশিৰ জাতক জাতিকাসকলৰ আজিৰ দিনটোত আপোনালোকৰ নতুন প্ৰেমত আনন্দ বাঢ়িব আজি আপোনালোকে সকলো কৰ্মতে সিদ্ধি লাভ কৰিব যদিও আজি আপুনি কিন্তু শত্ৰুৰ পৰা অলপ সাৱধান হোৱাটো খুবেই ভাল হ'ব সদৌ শেষত আজিৰ দিনটো আপোনালোকৰ সকলোৰে শুভ হওক মংগলময় হওক তাৰে কামনা কৰি আপোনালোকৰ মাজৰ পৰা বিদায় মাংগ সৰ্বেই ভৱনটো চুখিন স্বৰ্গেই চন্তুনীয়াময়া সৰ্বেই ভদ্ৰাণী প্ৰচণ্টটো মাকচিত দুখ পাশ্চয়